নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু ইয়াত আমি কথা পাতিম মাছৰ কেইটামান জানিবলগীয়া হেল্থ বেনিফিট। আমাৰ হেল্থৰ ওপৰত এই মাছৰ বেনিফিট বহুতখিনি থাকিব পাৰে কাৰণ তাত বহুতখিনি মিনাৰেলছ, নিউট্ৰিশ্যনছ আৰু ফেটি এচিডছ আছে যিকেইটা আমাৰ শৰীৰৰ বাবে বহু ক্ষেত্ৰত ভাল হয়। এই মাছৰ পৰাই আজিকালি বৰ্তমান সময়ত টেবলেটো ওলাইছে আৰু এই অল্টাৰনেটিভ হিচাপে ছাপ্লিমেণ্ট মাছৰ টেবলেট ফিছ কেপচুল খোৱা যায়, ফিছ অইলৰ কেপচুল পোৱা যায় আৰু তাৰ জেগাত যিহেতু আমাৰ অসমত অতি সহজতে উপলব্ধ এই মাছ আৰু আমি ঘৰে ঘৰে খায়ো থাকোঁ, সেই মাছৰনো কি বেনিফিট হয়, কেনেধৰণে সহায় কৰে আৰু কিমান ঘনাই খালে আমাৰ শৰীৰত তাৰ বেনিফিটখিনি পাব পাৰি, সেই সকলোখিনি আজি এই ভিডিঅ'ৰ যোগেৰে আমি জানিবলৈ পাম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকক সহায় কৰিব আৰু যদি সহায় কৰে বুলি ভাবিছে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। প্ৰথমটো বেনিফিটৰ বিষয়ে পাতোঁ মাছৰ আৰু সেইটো হৈছে যে এটা ভিটামিন যিটো হৈছে ভিটামিন B12 ভৰপূৰ পৰিমাণে এই মাছৰ পৰা পোৱা যায়। ভিটামিন B12টো আমাৰ সাধাৰণতে শাক পাচলিত কমকৈ পোৱা যায় বা পোৱা নাযায়, ইয়াক সাধাৰণতে নন ভেজ আইটেমত বেছিকৈ পোৱা যায় আৰু তাৰে ভিতৰত মাছত ভৰপূৰ পৰিমাণে পোৱা যায়। যিহেতু এই ভিটামিন B12ৱে বহু ক্ষেত্ৰত আমাৰ শৰীৰত সহায় কৰে, তাৰে ভিতৰত ধৰি লওক আমাৰ ভাগৰ লাগি থকা, লগতে ৰেড ব্লাড চেলছ প্ৰডাকশ্যন হোৱাত আৰু তাৰ উপৰিও নাৰ্ভ ফাংচনৰ ইম্প্ৰুভমেণ্টত সহায় কৰে এই ভিটামিন B12ৱে। আৰু সেইবাবে মাছ আমি খালে তাৰ পৰা পোৱা ভিটামিন B12ৰ পৰা আমাৰ নাৰ্ভ ফাংচন আৰু টায়াৰ্ডনেছ, এনিমিয়াৰ প্ৰব্লেম, এই প্ৰব্লেমসমূহৰ পৰা বাচিবলৈ সহায় কৰে। তাৰ দ্বিতীয়টো উপকাৰিতা হৈছে যে ই ব্ৰেইন ফাংচনৰ বাবে বহুতখিনি সহায় কৰে। বিশেষকৈ বয়সত মেমৰি লছ হোৱা দেখা পোৱা যায়, অৰ্থাৎ স্মৃতিশক্তি কমি যায়, সেই স্মৃতিশক্তি ঠিক কৰি ৰাখিবলৈ বয়সত যাতে আমাৰ ব্ৰেইনটো শ্ৰিংক হৈ নাযায়, মেমৰিৰ যিটো পাৱাৰ সেইটো যাতে কমি নাযায়, তাৰ বাবে আমি মাছ খোৱাটো দৰকাৰী। আৰু সেয়াই নহয়, সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো ব্ৰেইন ফাংচন ইম্প্ৰুভ কৰিবলৈ, মেমৰি পাৱাৰ ইম্প্ৰুভ কৰিবলৈ এই মাছে বহুতখিনি সহায় কৰে। কাৰণ এই মাছত পোৱা যায় Omega-3 ফেটি এচিডছ আৰু যিটো এই Omega-3 ফেটি এচিডছ সি আমাৰ মেমৰি পাৱাৰৰ বাবে বহুত বেছি দৰকাৰী হয়। ইয়াৰ পিছৰটো উপকাৰিতা হৈছে যে মাছত পোৱা Omega-3 ফেটি এচিডছ আমাৰ হাৰ্টৰ বাবেও বহুত উপকাৰী হয়, কিয়নো সাধাৰণতে হাৰ্টৰ যিবোৰ প্ৰব্লেম থাকে, যেনেকৈ ধৰি লওক ক্লট থাকে, প্লেগ থাকে, এই ক্লটবোৰ যদি ফৰ্মেশ্যন হয় তেনেহ'লে সেইখিনি কমাবৰ বাবে আৰু প্লেগ ফৰ্মেশ্যন নহ'বৰ বাবেও এই মাছে বহুতখিনি সহায় কৰে। তাৰ উপৰিও কলেষ্ট্ৰল কণ্ট্ৰল কৰিবলৈও সহায় কৰে। ট্ৰাইগ্লিচাৰাইড যিসকলৰ বাঢ়ি থাকে তেওঁলোকৰ বাবেও মাছ খোৱাটো ভাল হয়, ট্ৰাইগ্লিচাৰাইডছ কণ্ট্ৰল কৰিবলৈ সহায় কৰে কাৰণ ই আমাৰ HDL বঢ়াই দিয়ে। HDL বঢ়াই দিয়াৰ অৰ্থই হৈছে যে আমাৰ ভাল যিটো কলেষ্ট্ৰল হয় সেইখিনি আমাৰ কোৱান্টিটি বাঢ়ি যায় আৰু অট'মেটিকলি তেতিয়া আমাৰ বেয়া ফেটছ যিখিনি আমাৰ শৰীৰত থাকে সেইখিনি কমি আহে আৰু সি ডাইৰেক্টলি আমাৰ হাৰ্টত ইম্পেক্ট কৰে। আৰু সেইবাবে যিহেতু ট্ৰাইগ্লিচাৰাইডছ কলেষ্ট্ৰল আৰু লগতে ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰি ৰাখিবলৈ সহায় কৰে, সেইবাবে ই হাৰ্টৰ বাবেও বহুতখিনি ভাল হয়। তাৰ পিছৰটো উপকাৰিতা হৈছে যে প্ৰটিনৰ কোৱান্টিটিৰ বাবে এই মাছ বহুত ভাল হয়। প্ৰটিন কোৱান্টিটি আমাৰ শৰীৰত বহু ক্ষেত্ৰত প্ৰয়োজন হয়। এই প্ৰটিনৰ মেইন কাম হৈছে আমাৰ মাছল গ্ৰ'থত সহায় কৰে, অৰ্থাৎ আমাৰ মাংসপেশী ইম্প্ৰুভ কৰিবলৈ সহায় কৰে, ষ্ট্ৰেংথ ইম্প্ৰুভ কৰিবলৈ সহায় কৰে। আৰু লগতে প্ৰটিন অকল যে আমাৰ মাংসপেশীৰ কাৰণেই দৰকাৰ হয় সেয়া নহয়, আমাৰ সৰ্বশৰীৰৰ বাবে প্ৰটিনৰ প্ৰয়োজন হয়। আমাৰ চুলিৰ ক্ষেত্ৰত, নখৰ ক্ষেত্ৰত, সকলোবোৰ ক্ষেত্ৰতে এই প্ৰটিনৰ কোৱান্টিটিটো সঠিক হৈ থকা অতি প্ৰয়োজনীয়। লগতে আমাৰ কোষৰ বাবে, শৰীৰত থকা কোষসমূহৰ বাবেও প্ৰটিনৰ বহুত বেছি প্ৰয়োজনীয় হয়। ইয়াৰ পিছৰটো উপকাৰিতা হৈছে যে মাছত ভৰপূৰ পৰিমাণে আয়োডিন পোৱা যায় আৰু এই আয়োডিনটো সাধাৰণতে আমাৰ শৰীৰত নিজে প্ৰস্তুত কৰিব নোৱাৰে, কিন্তু এই আয়োডিন আমি খাদ্যৰ দ্বাৰা ল'ব লাগে। এই আয়োডিনৰ আমাৰ শৰীৰৰ ফাংচনত বিভিন্ন ক্ষেত্ৰত সহায় কৰে, তাৰে ভিতৰত এটা মেইন ফাংচন হৈছে আমাৰ থাইৰয়ডৰ বাবে বহুত দৰকাৰী আৰু এই মাছৰ দ্বাৰা আমি সেই আয়োডিন পাব পাৰোঁ। আয়োডিনৰ মাত্ৰা সঠিক হৈ থাকিলে আমাৰ ইমিউন ছিষ্টেম ষ্ট্ৰং হৈ থাকে, লগতে ডাইজেষ্টিভ ছিষ্টেমতো ই বহুতখিনি সহায় কৰে আৰু থাইৰয়ড গ্লেণ্ডটোৰ বাবে ই অতি দৰকাৰী হয় আৰু সেইবাবে মাছ খোৱাটো আমি প্ৰয়োজনীয়। লগতে ইয়াত পায় ভিটামিন D, আইৰণ আৰু ফছফৰাছ, এইকেইটা মিনাৰেলো আমাৰ শৰীৰত বহুতখিনি সহায় কৰে আৰু বিশেষকৈ ভিটামিন D2 পুনৰ এবাৰ খাদ্যৰ দ্বাৰা পাবলৈ অতি দিগদাৰ হৈ পৰে। ইয়াক সাধাৰণতে সূৰ্যৰ ৰশ্মিৰ পৰা ল'ব লাগে আৰু বহু লোকৰে ভিটামিন D ডেফিচিয়েঞ্চি আজিকালি সঘনাই দেখা পোৱা যায়। ভিটামিন B12 আৰু ভিটামিন D এই দুয়োটা বস্তু ডেফিচিয়েঞ্চি আজিকালি বহু মাত্ৰা বেছি বাঢ়ি গৈছে আৰু এই ডেফিচিয়েঞ্চি পূৰণ কৰিবলৈ দুয়োটা বস্তুৱে পোৱা যায় এই মাছৰ জৰিয়তে।
এইখিনি বস্তু আমি মাছৰ পৰা পাব পাৰোঁ কিন্তু এটা দৰকাৰী কথা যে যিখিনি বস্তু আমি মাছৰ পৰা পাওঁ বুলি ক'লোঁ তাৰ প্ৰিপেৰেশ্যনৰ ওপৰতো নিৰ্ভৰ কৰে মাছটো যদি আমি অতি বেছিকৈ ডিপ ফ্ৰাই কৰি দিওঁ তেনে ক্ষেত্ৰত আমি এই নিউট্ৰিশ্যন ভেলিউবোৰ কমাই দিওঁ আৰু তেনে ক্ষেত্ৰত আমাৰ শৰীৰে যথেষ্ট পৰিমাণে নাপায় সেইবাবে যিমান পাৰে মাছ ডিপ ফ্ৰাই নকৰাকৈ খোৱাটো বেছি ভাল হয় আৰু অৱশ্যে আপোনালোকে ভাবিছে চাগে যে এতিয়া ফ্ৰাই নকৰাকৈ মাছ কেনেকৈ খাব পাৰি ফ্ৰাই নকৰাকৈ অৱশ্যে মাছটো খাবলৈ দিগদাৰ হয় যদিও যদি জোল বনায় আপোনালোকে ডাইৰেক্ট মাছটো দিব পাৰে আৰু সেই তাক উতলাই উতলাইও তেনেধৰণে খাব পাৰে তেনেধৰণে খালে আপোনালোকে নিউট্ৰিশ্যন ভেলিউটো অলপ বেছি পায় চাউথ ইণ্ডিয়াৰ ফালে বেছিভাগ মানুহে এই মাছটো ফ্ৰাই কৰি পেলাই জোলত নিদিয়ে কেঁচাকৈ দিয়ে আৰু তেনেকৈ খালেও কোনো ধৰণৰ সা সলনি নহয় সোৱাদত অৱশ্যে তাক ডিপ ফ্ৰাই কৰি পেলাই খালে তাৰ ভেলিউখিনি কমি যায় আৰু যদি তথাপিতো আপোনালোকে কেঁচাকৈ এনেকৈ দিবলৈ টান পায় বহুত পাতলকৈ অলপমান ভাজি পেলাই জোলত দিবলৈ চেষ্টা কৰিব বা বইল মাছ খাব পাৰিলেও বহুতখিনি নিউট্ৰিশ্যন আপোনালোকে পাব এনেধৰণে খালে আপোনালোকৰ ডেফিচিয়েঞ্চিখিনিও পূৰা হ'ব আশা কৰোঁ এই মাছৰ বিষয়ে আপোনালোকে জানি ভাল পালে কি কি ক্ষেত্ৰত আমাক সহায় কৰে কেনেকুৱা ক্ষেত্ৰত সহায় কৰে আমি সকলোৱে খাই থাকোঁ যদিও হয়তো আমি সিমান গুৰুত্ব দি নাখাওঁ বা নাজানো যে কি কি ক্ষেত্ৰত সহায় কৰে ৰেড মিটত কৈ বা মাংসতকৈ বেছি গুণে ভিটামিন থকা নিউট্ৰিশ্যন থকা বস্তুটো হৈছে মাছ আৰু সেই মাছক আপোনালোকে যদি সঘনায়ো খায় অপকাৰ নাই এইখিনিয়ে ক'বলগীয়া আছিলে মাছৰ বিষয়ে আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন এটা ভিডিঅ'ৰ যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ।